আজি আহিছে এখন আমাৰ শ্ব'ৰুমত BMW X4 আৰু সেইখনত আমি কৰিবলৈ আছোঁ PPF। গাড়ীখন দেখিবলৈ বহুত পুৰণা, যিহেতু 5 বছৰ পুৰণা হয়, 2021 মডেল হয়, কিন্তু আমি এইখনক পুৰা 2026 মডেল কৰি পেলাম। আৰু এটা ইম্পৰ্টেণ্ট কথা, বহুতে ভাবে কি দামী দামী কাৰত PPF কৰে, আণ্ডাৰ 50,000ৰ কাৰত PPF এটলিষ্ট কৰিব লাগে, কিয়নো মানে PPFটো বহুত ইম্পৰ্টেণ্ট হয়। বাইক হওক বা কাৰ হওক কৰিব লাগে। PPFত আপোনাৰ ডাঙৰ ডাঙৰ ষ্ট'ন চিপ আৰু স্ক্ৰেচৰ পৰা বচাই, সেইটো কাৰণে আপুনি PPFটো কৰিব লাগে। চ' বলক এইখনত আমি PPFটো কৰিম ধুনীয়াকৈ, তাৰপিছত আপোনালোকক ফাইনেল লুকছটো দেখুৱাম। এতিয়া মই আপোনালোকক এটা শ্বট দেখাইছোঁ কাৰখনৰ, যে কাৰখনৰ অৱস্থাটো কেনেকুৱা হৈছে 5 বছৰ পুৰণা, আৰু তাৰপিছত আমি ফাইনেল শ্বট দেখুৱাম কেনেকুৱা হ'ব। বলক আমি এটা শ্বট দেখুৱাম আপোনালোকক, ফুল শ্বট এটা দেখুৱাম। তো আহক, মোৰ লগত আহক। তো বলক কামখিনি ষ্টাৰ্ট কৰোঁ আমি, আৰু আমাৰ ভিডিঅ'টো চাই থাকিব সম্পূৰ্ণলৈকে। PPFৰ গোটেই প্ৰচেছটো জানিবলৈ কাৰণে মোৰ ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। লেটছ গো।